কি হয় নীতি শিক্ষা, আজিৰ দিনত ইয়াৰ প্ৰয়োজনীয়তা কিমান? অসমত এসময়ত পঞ্চম, ষষ্ঠ আৰু সপ্তম শ্ৰেণীত নীতি শিক্ষাৰ পাঠ হিচাপে পঢ়া চৰিত্ৰপাঠ শীৰ্ষক এটি মূল্যৱান কিতাপখন পুনৰবাৰ তৃতীয় আৰু ষষ্ঠ শ্ৰেণীত অন্তৰ্ভুক্ত কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। সেয়ে আজি আমি এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকক নীতি শিক্ষাৰ প্ৰয়োজনীয়তাৰ সম্পৰ্কে কিছু আভাস দিয়াৰ চেষ্টা কৰিম। ভাৰতবৰ্ষৰ প্ৰাচীন শিক্ষা ব্যৱস্থা এটি সুপৰিকল্পিত, উন্নত আৰু শৃংখলাবদ্ধ শিক্ষা ব্যৱস্থা বুলি মান্য কৰা হয়। বুৰঞ্জী, ভূগোল, গণিতশাস্ত্ৰ আদি শিক্ষাৰ বিষয় আছিল যদিও নীতি শিক্ষা অনবদ্য অংশ আছিল অতীজৰ শিক্ষা ব্যৱস্থাত। তেতিয়া বিদ্যালয়সমূহত প্ৰথম শ্ৰেণীৰ পৰা অষ্টম শ্ৰেণীলৈকে নীতি শিক্ষা বিষয়টো পাঠ্যক্ৰমত অন্তৰ্ভুক্ত হোৱাটো বাধ্যতামূলক আছিল। নীতি শিক্ষাত মূলতঃ আত্মনিৰ্ভৰশীলতাৰ পৰা আদি কৰি চাফ চিকুণতালৈ বিশ্ব শান্তিৰ দুৰ্যোগ পৰিকল্পনা পৰ্যন্ত বিভিন্ন গুৰুত্বপূৰ্ণ বিষয় অন্তৰ্ভুক্ত কৰা হৈছিল। ইয়াৰ উপৰি হাস্যৰসক আটাইতকৈ উত্তম ঔষধ আৰু মানৱ প্ৰেমৰ জীৱনত প্ৰয়োজনীয়তা আদিও শিকোৱা হৈছিল। মানৱতা, দায়িত্ববোধ, সংযম আদিৰ দ্বাৰা বিশ্বখন কেনেদৰে যুৱকুলৰ বাবে আৰু সুন্দৰ কৰি তুলিব পাৰি, এনেবোৰ ধাৰণা দিয়া হয় নীতি শিক্ষাৰ জৰিয়তে। যুগাত্মক চিন্তাধাৰা, নেতৃত্ব সম্পন্ন গুণ, একতাৰ শক্তি, সময়ৰ সঠিক ব্যৱহাৰ, জ্যেষ্ঠজনৰ প্ৰতি সন্মান, কনিষ্ঠজনৰ প্ৰতি মৰম, ভাতৃত্ববোধ আদিও নীতি শিক্ষাৰ বিষয়বস্তুৰ অন্তৰ্গত। ইয়াৰ উপৰিও বিদ্যালয়ৰ বাহিৰত বা ভিতৰত নিয়মানুৱৰ্তিতাৰ প্ৰয়োজনীয়তা, দেশৰ ঐতিহ্যসমূহৰ সংৰক্ষণ, জাতি ধৰ্ম ভাষা বৰ্ণ নিৰ্বিশেষে সকলো উৎসৱ পালন আৰু ইয়াৰ দ্বাৰা ভাতৃত্ববোধৰ জাগৰণ আদিও নীতি শিক্ষাৰে অংশবিশেষ। আনকি পুষ্টিদায়ক খাদ্যৰ প্ৰয়োজনীয়তা আৰু গ্ৰহণ প্ৰক্ৰিয়া, লগতে ভাৰসাম্য ৰক্ষা কৰি তৈয়াৰ কৰা খাদ্যাভাসো এই পাঠ্যক্ৰমৰে অংশ। কিন্তু কেৱল নীতি শিক্ষা পঢ়িলেই বা পঢ়ালেই সমাজৰ সংস্কাৰ হ'ব জানো? জনাবলৈ নাপাহৰিব কমেণ্ট বক্সত আৰু চাই থাকিব ইণ্ডিয়া টুডে এনিউজ।